মেরি খ্রিস্টমাস, আজি আমি প্রভু যীশু জন্মৰ বিষয়ে আমি ঈশ্বৰৰ বাক্য কবলৈ হাতত লৈছোঁ। আমাৰ বড়োলেণ্ড গস্পেল মেছেজ ইউটিউব চেনেলৰ যোগেদি আমি আজি নিশ্চয় পৃথিৱীখনত কি হৈছে, আমাৰ আজি 2022 চন আহি পাইছে, আজি 2022 চনতো আমি প্ৰভু যীশুখ্ৰীষ্টৰ জন্মৰ বিষয়ে পবিত্ৰ বৰদিন উপলক্ষে আমি যীশুখ্ৰীষ্টক গ্ৰহণ কৰিবলৈ পাইছোঁ। আৰু সদৌ পৃথিৱীতে যীশুখ্ৰীষ্টৰ জন্মৰ বিষয়ে আলোচনা কৰিছে, ঈশ্বৰৰ বাক্য আমি শুনিবলৈ পাইছোঁ। সেয়েহে আমিও আজি বড়োলেণ্ড গস্পেল মেছেজ ইউটিউব চেনেলৰ যোগেদি পবিত্ৰ বড়োদিন অৰ্থাৎ যীশুখ্ৰীষ্টৰ জন্মৰ বিষয়ে ঈশ্বৰৰ বাক্য ক'বলৈ হাতত লৈছোঁ। সেয়েহে আমাৰ আজিৰ যিটো টপিক, প্ৰভু যীশুখ্ৰীষ্টৰ জন্মৰ বিষয়ে আমি ক'ম। যেতিয়া এই পৃথিৱীখনত ঈশ্বৰে মানৱ জাতিক পাপৰ পৰা উদ্ধাৰৰ পথ হেৰুৱাইছিল, সকলো মানুহ জাতিয়ে ঈশ্বৰৰ পৰা বঞ্চিত হৈ পাপত ডুবি সকলো ভস্ম হ'বলৈ গৈ আছিল, ভস্মৰ পথত গৈ আছিল। আজি ধৰ্ম কৰ্ম নাই, ঈশ্বৰক বিশ্বাস কৰাৰ পৰা দূৰ হ'ল, মানৱ জাতিক উদ্ধাৰ কৰিবলৈ কোনো ব্যৱস্থা নাছিলে। মানৱ জাতিয়ে এনেধৰণৰ অহংকাৰ পাপতে ব্যস্ত হৈ আছিলে, মানুহ জাতি নিজে বিশ্বাস নাছিল, নিজকে মাৰি পেলাইছিল, আত্মহত্যা কৰিছিল, বেবিচাৰী কৰিছিল, তেনেকৈ বহুতো মানুহ জাতিয়ে পাপ কৰি পাপতে মানুহে ভস্ম হ'বলৈ গৈ আছিল। এতিয়া মানৱ জাতিক সেই সকলো পাপী মানুহক বচাবৰ কাৰণে ঈশ্বৰৰ এটা প্লানিং হৈ আহিল, আৰু ঈশ্বৰে সেই প্লানিংটো কৰিলে যে নিজৰ একমাত্ৰ পুত্ৰকে এই জগতত পঠাবলৈ ঈশ্বৰে প্লানিং বনালে। সেই প্লানিং মতে আজি জগতৰ পাপী মানুহবিলাকক উদ্ধাৰ কৰিবৰ কাৰণে নিজৰ একমাত্ৰ পুত্ৰ যীশুখ্ৰীষ্টৰ বিনে আন কোনো উপায় নাছিল। সেইকাৰণে আজি ঈশ্বৰে নিজৰ একমাত্ৰ পুত্ৰকে সেই জগতৰ পাপী মানুহবিলাকৰ পাপ প্ৰায়চিত্ৰ কৰিবৰ কাৰণে, উদ্ধাৰ কৰিবৰ কাৰণে নিজৰ একমাত্ৰ পুত্ৰকে দান কৰিবলগীয়া বাধ্যতা হ'ল। কাৰণ মানৱ জাতিক মানুহে উদ্ধাৰ কৰিবলৈ, মানুহৰ তেজে মানুহক প্ৰায়চিত্ৰ কৰিবলৈ নোৱাৰে, কাৰণ সকলো মানৱ জাতি পাপতে ব্যস্ত হৈ পৰিল। পাপ কৰি পাপৰ অংশখিনি পাপকে ধুবলৈ নোৱাৰে। গতিকে একমাত্ৰ প্ৰভু যীশুখ্ৰীষ্টৰ পবিত্ৰ তেজৰ বিনে, যীশুখ্ৰীষ্টৰ বিনে মানুহৰ পাপ প্ৰায়চিত্ৰ কৰিব নোৱাৰা হৈ পৰিল। এনেতে আমি পঢ়িবলৈ পাওঁ যোহনৰ শুভবাৰ্তাত 3:16 কৈছে, ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে যে নিজৰ একমাত্ৰ পুত্ৰকে দান কৰিলে, যিকোনে তেওঁ বিশ্বাস কৰে বিনষ্ট নহয় কিন্তু অনন্ত জীৱন পায়। আজি ঈশ্বৰে সেই পাপত লিপ্ত হৈ থকা মানুহজাতিক, সকলো মানুহে বিপদত পৰিল, সকলো মানুহে পাপ কৰিলে, পাপতে ব্যস্ততা হ'ল, ভস্মৰ পথত গৈ থাকিল, আজি ঈশ্বৰে কোৱা নাই পাপত ব্যস্ত হৈ গ'ল, পাপতে মৰিব, পাপতে ভস্ম হ'বলৈ দিয়ক, যাবলৈ দিয়ক, এই মানুহবিলাকে ভস্ম হওক, মোৰ কোনো আপত্তি নাই বুলি ঈশ্বৰে ভবা নাই। ঈশ্বৰৰ এটা ডাঙৰ চিন্তা আছিলে, ঈশ্বৰৰ এটা ডাঙৰ চিন্তা যে এই মানুহ
জাতির জীবন আত্মাটো হল ঈশ্বরের উহা। মানুহক ঈশ্বরে সৃষ্টি করে নিজ হাতেরে প্রতিমূর্তি, ঈশ্বরের প্রতিমূর্তি স্বরূপে মানুষ জাতিক সৃষ্টি করিলে, সেই মানুষ জাতিক নাকত শ্বাস দিলে ঈশ্বরে, সেই শ্বাস ঈশ্বরের পৰা অহা জীবন, মানুষের জীবন, মানুষের আত্মা। গতিকে সেই আত্মা মূল্যবান, সেই আত্মা, সেই জীবন ঈশ্বরের পৰাহে আহিছে। গতিকে সেই জীবন মূল্যবান, ইয়াক নষ্ট করবলে ঈশ্বরের ইচ্ছা নাই। সিয়েহে ঈশ্বরে নিজের একমাত্র পুত্রকে দান করিলে, যাতে সকলো মানব জাতি পাপৰ পৰা উদ্ধার পাবলৈ নিজৰ পুত্ৰ প্ৰভু যীশুখ্ৰীষ্টক বিশ্বাস কৰি তেওঁ গ্ৰহণ কৰি পাপৰ পৰা প্ৰায়শ্চিত্ত হৈ পবিত্ৰতা হ'ব পাৰে আৰু তেওঁ অনন্ত জীৱন পাব পাৰে, ঈশ্বৰলৈ ঘূৰি আহিব পাৰে, ঈশ্বৰৰ সন্তান হ'ব পাৰে। এনে এটা ডাঙৰ ঈশ্বৰৰ পৰিকল্পনা, সেই কল্পনাক ঈশ্বৰী কৰিলে। নহলে আমি চিন্তা করলে সেই বিষয়ত, আমি যদি দুয়োকৈ চিন্তা করো, তেতিয়াহলে আমি দেখিবলে পাও যে মানব জাতি পাপ করলে, মানুই মানু মারিলে, অত্যাচার করলে, বিবিচারি করলে, অনেক মানুহে করলে, এই সকলো অংশ করার কারণে মানব জাতি পাপতে ডুবি গল। তেতিয়াহলে যদি ঈশ্বরে নিজের একমাত্র পুত্রকে এই জগতলৈ নপঠিয়ালে হেতেন, এই পাপী মানুহবিলাকক প্রায়শ্চিত্ত করবলৈ যদি নিজের পুত্রকে নপঠালে হেতেন, প্ল্যানিং নকরিলে হেতেন, ব্যবস্থা নললে হেতেন, তেতিয়াহলে সকলো মানব জাতি পাপতে ভস্ম হয়, এই জগৎখন, এই পৃথিবীখন নষ্ট হলে হয়, আজিলৈকে নাথাকিলে হেতেন, এই জগৎখন, এই পৃথিবীখন আজিলৈকে নাথাকিলে হেতেন। আজি আমি জানো, পৃথিবীর সকলো মানুহবিলাকে জানে, যীশুখ্রিস্ট জন্ম হওয়ার পৰা লৈ 1, 2, 3, 4 হিসাব করে, তেনেকৈ এটা গণনা করে আজিলৈকে 2022 চনত আহি পাইছেহি। আর এই 2022 চনৰ অন্ত হবলৈ বেশি দিন নাই, আৰু 2023 চন আহি আছেহি। এইবোৰ চন ক'ৰ পৰা আহিলে, ক'ৰ পৰা আহিলে? আমাৰ প্ৰভু যীশু জন্ম হোৱাৰ পৰাই এই ইংৰাজী গণনা, ইংৰাজী চন, আজি যীশুখ্ৰীষ্ট জন্ম হোৱাৰ পৰা লৈ আজি 2022 চন আহি পালোঁ, আৰু 2023 চন আহিব ধৰিছেহি। যদি প্রভু যীশু এই জগতত নাহিলে হেতেন, ঈশ্বরে নিজের পুত্রক নপঠালে হেতেন, তেতিয়াহলে এই চন্ত নাথাকিলে হেতেন, মানুহবিলাকে পাপ করলে, পাপতে ভস্ম হল, পৃথিবীখনো ধ্বংস হল, পৃথিবী আর নাথাকিলে হেতেন, পৃথিবী নাথাকিলে হেতেন, আর পৃথিবীত কোনো চন নাথাকিলে হেতেন। আজি আমি ভাগ্যবান, পৃথিবীর সকলো মানব জাতিয়ে পাপ করলেও, পাপতে ব্যস্ত হলেও, ভস্মর পথত গলেও, ঈশ্বরে নিজের একমাত্র পুত্রক দান করলে, তেওঁর দান করার বিনিময়ত আমি পরিত্রাণ পালোহি। আহো খ্রিস্ট বিশ্বাসী ভাই ভনী সকল, আমি আজি চিন্তা করো, হোক প্রভু যীশুখ্রিস্ট আমার মাজত জন্মগ্রহণ করলে, আপুনি বিশ্বাস করেনে? প্রভু যীশুখ্রিস্ট মুক্তিদাতা, প্রভু যীশুক বিশ্বাস করে আমি জীবন পাম, আপুনি বিশ্বাস করেনে নাই? আমি দুয়োকে চিন্তা করো, হোক আজি আমি মরিবলগিয়া আছিলে, আমি নষ্ট হবলগিয়া আছিলে, এই পৃথিবীখন নষ্ট, ধ্বংস হবলৈ গৈ আছিলে, কিন্তু ঈশ্বরে, ঈশ্বর পরিকল্পনা মতে সেই জগৎখন আকৌ থাকিলে। আহক খ্রিস্ট বিশ্বাসী ভাই ভনী সকল, আর এটা আমি পড়ু, হোক 1 যোহন 5:12, যিজনে ঈশ্বর পুত্র
পুত্ৰক পালে তেওঁ জীৱন আছে, আৰু যিজনে ঈশ্বৰৰ পুত্ৰক পোৱা নাই তেওঁৰ জীৱনেই নাই। কেনে ডাঙৰ কথা, কেনে মুহূৰ্তপূৰ্ণ কথা! আহক খ্ৰীষ্ট বিশ্বাসী প্ৰিয় ভাই ভনীসকল, আমি যিসকলে যীশুখ্ৰীষ্টক বিশ্বাস কৰা নাই, যিসকলে যীশুত অহা নাই, গ্ৰহণ কৰা নাই, তেনেহ'লে আমাৰ জীৱন নাই। শাস্ত্ৰই কৈছে আমাৰ জীৱন নাই। আমি আজি নতুন জীৱন পালোঁ, আজি আমি পাপৰ পৰা আমি হাত সাৰি অনন্তৰ পথত আহি পালোঁ, একমাত্ৰ ঈশ্বৰৰ অনুগ্ৰহ, ঈশ্বৰৰ অনুগ্ৰহ। আৰু আমি এটা পথ চাওঁ হওক, বাইবেলত আমি সকলোৱে দেখিলেই পঢ়িলেই গম পাব, পাচনি কৰ্ম 4:12 কথা মই পঢ়িছোঁ। আৰু আন ক'তো পৰিত্ৰাণ নাই যাৰে আমি পৰিত্ৰাণ পাব লাগে। স্বৰ্গৰ তলত মানুহৰ মাজত এনে কোনো নাম দিয়া নাই, আৰু আন ক'তো পৰিত্ৰাণ নাই যাৰে আমি পৰিত্ৰাণ পাব লাগে। স্বৰ্গৰ তলত মানুহৰ মাজত এনে কোনো নাম দিয়া নাই। চাওক, একমাত্ৰ যীশুখ্ৰীষ্টতহে আছে পৰিত্ৰাণ, একমাত্ৰ যীশুখ্ৰীষ্টতহে পৰিত্ৰাণ আছে। আমি যদি যীশুখ্ৰীষ্টক বিশ্বাস নকৰোঁ, যদি আমি যীশুখ্ৰীষ্টক আমি গ্ৰহণ কৰাৰ পৰা আঁতৰত থাকোঁ, তেতিয়াহ'লে আমি বিনষ্ট হ'ম, তেতিয়াহ'লে আমাৰ মাজত বিনষ্ট হ'ব, সকলো জানা কথা। গতিকে আমি পৃথিৱীত থকা সকলো জাতিবিলাকে, সকলো মানুহবিলাকে আমি বিশ্বাস কৰিবলৈ নেপাহৰিব, যীশুখ্ৰীষ্টক গ্ৰহণ কৰিবলৈ নেপাহৰিব। কাৰণ যীশুখ্ৰীষ্ট এনেকুৱা প্ৰেম কৰিলে এই জগতত, ইমান প্ৰেম কৰিলে, তেওঁৰ প্ৰেমৰ যোগেদি আমি পুনৰ জীৱন পাইছোঁ, পুনৰ পৃথিৱীখন আমি পাইছোঁ। যদি ঈশ্বৰে এই জগতখনকে প্ৰেম নকৰিলেহেঁতেন, নিজৰ পুত্ৰকে নিদিলেহেঁতেন, তেতিয়াহ'লে সেই জগতখন ধ্বংস হ'লেহেঁতেন, পৃথিৱীখন শেষ হ'লেহেঁতেন। তেতিয়াহ'লে আমি কেনেকৈ ইংৰাজী এই চনটো আজিলৈকে 2022 পালোঁ হৈহেঁতেনে, পালোঁ হৈহেঁতেনে, আমাৰ মাজত আহিলেহেঁতেন নে? নহয়, নাপালোহেঁতেন, কাৰণ পৃথিৱীয়ে নাই, ধ্বংস হ'ল, মানুহ দুনু সকলো ভস্ম হ'ল। তেতিয়া আৰু ক'ৰ পৰা চন আহিব? যীশুখ্ৰীষ্টৰ জন্মৰ আগৰ কথাটো হ'ল খ্ৰীষ্টপূৰ্ব, আৰু যেতিয়া যীশুখ্ৰীষ্ট জন্মগ্ৰহণ কৰিলে তেতিয়াৰ পৰা খ্ৰীষ্টাব্দ, খ্ৰীষ্টপূৰ্ব আৰু খ্ৰীষ্টাব্দ, এই দুটা যীশুখ্ৰীষ্ট জন্মৰ পৰা লৈহে খ্ৰীষ্টাব্দ, আজিলৈকে খ্ৰীষ্টাব্দ। আৰু যেতিয়া যীশুখ্ৰীষ্ট জন্ম হোৱা নাছিল তেতিয়া খ্ৰীষ্টপূৰ্ব আছিলে। আহক প্ৰিয় মৰমৰ বন্ধু বান্ধাসকল, ভাই ভনীসকল, আজি আমি যীশুখ্ৰীষ্টক আমি গ্ৰহণ কৰিবলৈ আমি দেৰি নকৰোঁ। হওক যিসকলে যীশুখ্ৰীষ্টৰ বাণী শুনিবলৈ পোৱা নাই, যিসকলে যীশুখ্ৰীষ্টক গ্ৰহণ কৰাত আজিলৈকে প্ৰস্তুত হোৱা নাই, যিসকলে আজিও যীশুখ্ৰীষ্টক বিশ্বাস কৰিবৰ কাৰণে অৱহেলা কৰি আছে, সকলোকে আমন্ত্ৰণ কৰিছোঁ, মাতিছোঁ, অনুৰোধ জনাইছোঁ, প্ৰভু যীশুক বিশ্বাস কৰিবলৈ দেৰি নকৰক, সোনকালে আপোনালোকে যীশুখ্ৰীষ্টক গ্ৰহণ কৰিবলৈ, শীঘ্ৰে যীশুখ্ৰীষ্টক বিশ্বাস কৰিবলৈ আপোনালোকে প্ৰস্তুত হওক। কাৰণ শাস্ত্ৰই কৈছে যিজনে ঈশ্বৰৰ পুত্ৰক পালে তেওঁৰ জীৱন আছে, আৰু যিজনে ঈশ্বৰৰ পুত্ৰ পোৱা নাই তেওঁৰ জীৱন নাই। হে প্ৰিয় ভাই ভনীসকল, আজি আমি যীশুখ্ৰীষ্টকে বিশ্বাস নকৰোঁ, যীশুখ্ৰীষ্টক আমি গ্ৰহণ নকৰোঁ, তেতিয়াহ'লে আমাৰ জীৱন নাই। সেয়েহে আমাৰ বড়োলেণ্ড গস্পেল মেছেজ ইউটিউব চেনেলৰ পৰা অনুৰোধ জনাইছোঁ, আৰু আমাৰ প্ৰগ্ৰামটো চাই আপোনালোকে নিশ্চয় ভাল পাইছে, যদি ভাল পাইছে আপোনালোকে কমেণ্ট কৰিব, আৰু আমাৰ
বড়োলেণ্ড গস্পেল ইউটিউব চেনেলটো চাই আপোনালোকে আপোনালোকে যদি নতুন হয় আমাৰ চেনেলত তেতিয়াহ'লে আপোনালোকে ছাবস্ক্রাইব কৰিব লাইক কৰিব যাতে আমি সদায় আপোনালোকলৈ নতুন নতুন ভিডিও আপডেট কৰি আপোনালোকক নোটিফিকেশ্যন দিব পাৰে আৰু আপোনালোকে চাই যেন আমাৰ প্ৰগ্ৰামটো সন্তুষ্ট পায় ঈশ্বৰে আপোনালোকক আশীৰ্বাদ জনা আশীৰ্বাদ কৰক যাতে আমি সদায় আপোনালোকক ঈশ্বৰৰ বাক্য আমি দি থাকিব পাৰোঁ আমাৰ সময় হয় আহিলহি ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক আমাৰ প্ৰগ্ৰাম ইমানতে অন্ত পৰিল শেষত আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ নামত নমস্কাৰ।